নমস্কাৰ, আৰম্ভ কৰিছো সম্পাদকীয়। আজিৰ সম্পাদকীয়ৰ বিষয় হ'ল অসমৰ নতুন প্ৰজন্মই যোগ্যতা ভিত্তিক খোজ দিবলৈ কেতিয়া শিকিব। প্ৰিয় দৰ্শক, এই বক্তব্যখিনি আগবঢ়োৱাৰ আগতে আমি আজি আপোনালোকলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসম দিৱসৰ। মহাবীৰ চুকাফাই গঢ়ি থৈ যোৱা অসমখনৰ আজি বৰ্তমান ৰূপ আহি পাইছে। জাতি বৰ্ণ নিৰ্বিশেষে গঢ়ি থোৱা বৃহৎ অসমীয়া জাতি আজি বৃহৎ অসমীয়া হৈ নাথাকিলেও আমি মহাবীৰজনাক সদায় স্মৰণ কৰি আহিছোঁ অসমীয়া জাতিৰ সুসংগঠক হিচাপে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পিছতে যাৰ নাম ল'ব পাৰি সেইজনাই হৈছে বীৰ চুকাফা, চাউলুং চুকাফা। চাউলুং চুকাফাৰ এই দিনটো, আজিৰ দিনটোক অসম দিৱস হিচাপে উদযাপন কৰি অহা হৈছে। সেয়েহে আমি সমূহ অসমবাসীক আজি চাউলুং চুকাফাৰ এই অসম দিৱসত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। এতিয়া আহিছোঁ মূল বিষয়লৈ। আমাৰ মূল বিষয়টো হৈছে যে নতুন প্ৰজন্মই যোগ্যতা ভিত্তিক খোজ দিবলৈ শিকা নাই অসমৰ। হয়, আমি অসমীয়া জাতিটো ঘৰ গুণা জাতি, ঘৰ সোমাই থাকিব বিচৰা এটা জাতি বুলি তাহানিৰে পৰা আমাৰ বিজ্ঞজনে কৈ আহিছে বা বহুলোকে আলোচনা সমালোচনা আগবঢ়াই আহিছে। এই যে ঘৰ গুণা বুলি কৈছে, ঘৰৰ ভিতৰতে সোমাই থাকিব বিচৰা হৈছে। আজিৰ নতুন প্ৰজন্ম এই 2023 চনৰ শেষ হ'ল, এতিয়া আমি 2024 ভৰি দিম। কিন্তু এতিয়ালৈকে পৃথিৱী বহু আগুৱাই গ'ল, কিন্তু আমাৰ অসমৰ নতুন প্ৰজন্মই হওক বা অসমৰ মানুহখিনিৰ সেই ঘৰ গুণা মনোভাৱ বা চাকৰিজীৱী মনোভাৱটো কিন্তু হেৰাব নোৱাৰিলে, অৰ্থাৎ ডেভেলপ কৰিব নোৱাৰিলে আমাৰ মানুহখিনিয়ে, যে কেৱল চাকৰিমুখিতাটোক পৰিহাৰ কৰিব নোৱাৰিলে। এই যে মই কৈ আছোঁ কেৱল চাকৰিমুখিতাক পৰিহাৰ কৰিব নোৱাৰিলে বা ঘৰ গুণা, তাৰ কাৰণটো কি? আচলতে আমাৰ পূৰ্বজ ব্যক্তিসকলে সদায় এটা বস্তু বিচাৰিছিল যে পঢ়ি শুনি চাকৰি কৰ, তাৰ বাহিৰে বেলেগ কিবা এটা যে আমাৰ নতুন প্ৰজন্মই কৰিব পাৰিব সেই সম্পৰ্কে আমাৰ লোকসকলে তেনেধৰণৰ শিক্ষা তেওঁলোকৰ সন্তান সতি সন্ততিক দিব পৰা নাছিলে। তাৰ ফলশ্ৰুতিত শেহতীয়াভাৱে অসম চৰকাৰে যিখিনি এপইণ্টমেণ্ট দিলে, যিখিনি এপইণ্টমেণ্ট অৰ্থাৎ কেৰাণী মহাৰীৰ মহৰীৰ যিবিলাক মানে তৃতীয় শ্ৰেণী চতুৰ্থ শ্ৰেণীৰ পোষ্টবোৰ যিবিলাক ফুলফিল হৈছে, সেইবোৰ যদি আপোনালোকে চায় তাত গৰিষ্ঠ সংখ্যক ল'ৰা ছোৱালী উচ্চ শিক্ষিত। কোনোবাই বি ই কৰিছে, কোনোবাই এম বি এ কৰিছে, কোনোবাই মাষ্টাৰ ডিগ্ৰী লৈছে, কিন্তু সেই ল'ৰা ছোৱালীখিনিয়ে চাকৰি বিচাৰিছে কেৰাণী মহৰীৰ বা জইন কৰিছে, যোগ্যতা তেওঁলোকৰ যোগ্যতাই কিন্তু সেইটো নকয়। কিন্তু তেওঁলোকক যিহেতু এটা চাকৰিমুখী কৰি তোলা হৈছে, তেওঁলোকৰ মানসিকতাক গঢ়ি তোলা হৈছে কেৱল চাকৰিমুখিতাৰে। অসমীয়াৰ এয়া এক দুৰ্বলতা যে আমাৰ ল'ৰা ছোৱালীবোৰক আমি কেৱল চাকৰিমুখী কৰোঁ। চাকৰিটো লাগিলে যিয়ে হওক, তোমাৰ ডিগ্ৰী যিয়ে হওক, খালি এটা চৰকাৰী চাকৰি, চাকৰিও মানে এই যে চাকৰি কৈ আছোঁ চৰকাৰী চাকৰি। আজি কৰ্পৰেট ছেকশ্যনত চাকৰি ল'বলৈ কেইজন অসমীয়া আগ্ৰহী হৈছে বা নিজে এটা সৰু সুৰা ইণ্ডাষ্ট্ৰি গঢ়ি তুলিব পৰাকৈ কেইজন ল'ৰা বা ছোৱালী আগবাঢ়ি আহিছে? নাই অহা। আমাৰ ল'ৰা ছোৱালীখিনিৰ এটাই লক্ষ্য যে বি এ এম এ পাছ কৰিম বা ইঞ্জিনিয়াৰিং পাছ কৰিম, ডাক্তৰী পাছ কৰিম, এম বি বি এছ পাছ কৰিম, তাৰপিছত আমি এটা গভৰ্ণমেণ্ট চৰকাৰী চাকৰি ল'ম। চৰকাৰী চাকৰিমুখিতাই হৈছে আমাৰ এই জাতিটোৰ দিনক দিনে পিছুৱাই অহাৰ এটা লক্ষণ। কাৰণ শেহতীয়া সেই কেৰাণী পোষ্টবিলাকত দেখা গ'ল ইঞ্জিনিয়াৰিং পাছ কৰা ল'ৰা ছোৱালী বহুত আছে আৰু মাষ্টাৰ ডিগ্ৰী কৰা, এম বি এ, এম এ চি, এম এ কৰা বহু ল'ৰা ছোৱালী আছে। এয়া এটা জাতিৰ কাৰণে দুৰ্ভাগ্যজনক কথা, কাৰণ সেই ল'ৰা ছোৱালীখিনিয়ে তেওঁলোকে যিখিনিয়ে টেকনিকেল শিক্ষা লৈছে, অন্ততঃ তেওঁলোকে হয় কৰ্পৰেট ছেক্টৰত যাব লাগিছিল, কোনোবা ডাঙৰ কোম্পেনী হওক, মাল্টিনেশ্যনেল কোম্পেনীয়ে হওক বা সৰু কোম্পেনীয়ে হওক যোগদান কৰিব লাগিছিল, বা নহ'লে তেওঁলোকে নিজাকৈ, আজি চৰকাৰে বহু সুবিধা দি আছে, বিভিন্ন ধৰণৰ উদ্যোগীকৰণত সুবিধা দিছে, ষ্টাৰ্টআপত সুবিধা দিছে, বিভিন্ন ধৰণৰ সুবিধা দি আছে, কিন্তু সেই সুবিধাখিনি ল'বলৈ আমাৰ ল'ৰা ছোৱালীখিনি, ইঞ্জিনিয়াৰিং পাছ কৰা ল'ৰা এটাই যদি কেৰাণী চাকৰিৰ কাৰণেহে আগ্ৰহী হয়,
মাষ্টাৰ ডিগ্ৰী কৰা এজনী ছোৱালী বা এটা ল'ৰাই যদি কেৱল কেৰাণী চাকৰিৰ কাৰণে আগ্ৰহী হয় এই জাতিটো আগবাঢ়ি যাব কেনেকৈ এটা জাতি আগবাঢ়িবলৈ হ'লে প্ৰজন্মৰ পিছত প্ৰজন্ম নিজেই নিজক আগুৱাই নিব লাগিব নিজৰ অন্তৰাত্মাত সেই জ্ঞানখিনি থাকিব লাগিব আৰু সময়ৰ লগত খোজ মিলাব পৰা বিশ্ব যেনেধৰণে আগবাঢ়িছে আজি বিশ্ব সমাজ আগবাঢ়িছে নিজৰ নিজৰ যোগ্যতাৰে যদি কোনোবাই ইঞ্জিনিয়াৰিং পাছ কৰিছে তেওঁলোকে দক্ষতা অনুযায়ী কৰ্ম জীৱন আৰম্ভ কৰিবলৈ চেষ্টা কৰিছে বা মাষ্টাৰ ডিগ্ৰী যিসকলে কৰিছে তেওঁলোকেও বিভিন্ন ধৰণৰ উচ্চ পৰ্যায়ৰ চিন্তা কৰিছে বা কৰিবলৈ আগবাঢ়িছে কিন্তু আমাৰ অসমীয়া ল'ৰা ছোৱালীখিনি অসমীয়া যুৱক যুৱতীয়ে কেৱল চাকৰিমুখী হৈ কেৰাণী চাকৰি ল'বলৈকো তেওঁলোকে কুণ্ঠাবোধ কৰা নাই অৰ্থাৎ জীৱনক আগুৱাই নিবৰ কাৰণে আমাৰ ল'ৰা ছোৱালীখিনিয়ে এটা প্ৰেক্টিকেল জীৱন কটাবলৈ নিবিচাৰে বা এটা হাৰ্ড ৱৰ্কৰ মাজত নিজৰ জীৱনক আগুৱাই নি এটা সফল জীৱন আৰু এটা এখন সফল সমাজ আৰু এটা সফল জাতি গঢ়াৰ চিন্তাত আমাৰ ল'ৰা ছোৱালীখিনি আগবাঢ়িব পৰা নাই আৰু মই এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে নহ'লেও বহু সংখ্যক মই দোষী কৰিবলৈ বিচাৰোঁ আমাৰ অভিভাৱকসকলক তাৰপিছতে মই দোষী কৰিবলৈ বিচাৰোঁ চৰকাৰ বা বিভিন্ন ব্যৱস্থাপনাক আচলতে আমাৰ অভিভাৱকসকলে সেই আমাৰ শিশুসকলক সৰুৰে পৰা মনত এটা প্ৰগতিশীল মনোভাৱ বা সময়ৰ লগত খোজকাঢ়ি আগুৱাই যাব পৰা এটা শক্তিশালী এটা অদম্য হেঁপাহৰ শক্তিৰ অধিকাৰী কৰি গঢ়ি তুলিব লাগিব নিজৰ সন্তানক ঠিক সেইদৰে চৰকাৰেও নানা ধৰণৰ আঁচনিৰ দ্বাৰা ল'ৰা ছোৱালীৰ মনত উঠি অহা ল'ৰা ছোৱালীৰ মাজত নিজৰ যোগ্যতা ভিত্তিক খোজ দিবলৈ কেনেধৰণে তেওঁলোকক আগুৱাই নিব লাগিব তেওঁলোকক বিভিন্ন ধৰণৰ দক্ষতামূলক প্ৰশিক্ষণবোৰ দিব লাগিব তেওঁলোকক মানসিক উন্নতি মানসিকতা উৎকৰ্ষ সাধনৰ কাৰণে তেওঁলোকক চেষ্টা কৰিব লাগিব কিন্তু তাৰ বিপৰীতে আমাৰ দেখা গৈছে চৰকাৰে আজি যদি যিটো কেৰাণী পোষ্টৰ কাৰণে বহু হাজাৰ হাজাৰ ল'ৰা ছোৱালী এপ্লিকেশ্যন আহিছিল চৰকাৰে তেতিয়াই সিদ্ধান্ত ল'ব লাগিছিল আচলতে লিষ্ট আউট কৰিব লাগিছিল যে এই ল'ৰা ছোৱালীখিনিক এই পোষ্টটোৰ কাৰণে নহয় ইয়াত অকল এতিয়া কথাটো হ'ল কি যে অকল যে যোগ্যতা ভিত্তিক খোজৰ কথাই নহয় যোগ্যতা ভিত্তিক তেওঁলোকেতো কাম কৰিব পৰাই নাই এই যে কেৰাণী মহৰী চাকৰি লোৱা ল'ৰা ছোৱালীখিনিয়ে মাষ্টাৰ ডিগ্ৰী কৰি বা ইঞ্জিনিয়াৰিং পাছ কৰি বা তেনেধৰণৰ উচ্চ ক্ষমতাসম্পন্ন উচ্চ ডিগ্ৰীধাৰী ল'ৰা ছোৱালী এনেধৰণৰ পোষ্টত আহিছে তাৰ বিনিময়ত আকৌ এচাম ল'ৰা ছোৱালী ডিপ্ৰাইভ হৈছে তেওঁলোকক তেওঁলোকৰ যোগ্যতাৰে পাব পৰা চাকৰিটোৰ পৰা বঞ্চিত কৰা হৈছে হয় সেইসকল যিসকল ধৰক হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা বি এ পাছ কৰিছে মাত্ৰ সামান্যভাৱে হয়তো কম ক্ষমতাসম্পন্ন ল'ৰা ছোৱালী সেইখিনিৰ কাৰণেহে আচলতে এই পদবীবোৰ হ'ব লাগিছিল কাৰণ এটা কেৰাণীৰ জব আৰম্ভ কৰিবলৈ এটা খুব হাইলি এডুকেটেড মানুহৰ দৰকাৰ নাই কাৰণ তেওঁ আনৰ নিৰ্দেশমতে ওপৰৰ ওপৰৰ উচ্চ বিষয়াসকলৰ নিৰ্দেশমতেহে তেওঁ কাম কৰিব অৰ্থাৎ তেওঁ কাম কৰি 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 লাহে লাহে তেওঁ কাম শিকি যাব গতিকে তাৰ কাৰণে আমাক ইঞ্জিনিয়াৰিং ল'ৰা নালাগে বা ইঞ্জিনিয়াৰিং ছোৱালী নালাগে বা মাষ্টাৰ ডিগ্ৰী বা এম বি এ এম কম ল'ৰা ছোৱালী আমাক নালাগে অৰ্থাৎ আমাৰ এটা বেয়া চাৰ্কুল হৈ উঠিছে যে আমি অভিভাৱকেও সেই ভুল ধাৰণা ল'ৰা ছোৱালীক দি আছোঁ চাকৰিমুখীতা কেৱল চাকৰিমুখীতা ঠিক সেইদৰে চৰকাৰেও চাকৰিমুখী হোৱা সেই ইঞ্জিনিয়াৰিং পাছ কৰা বা এম বি এ এম এ এম এছ চি পাছ কৰা ল'ৰা ছোৱালীখিনিক আমি তেওঁলোকৰ উপযুক্ত জেগাত সংস্থাপনৰ হয়তো আমি পদক্ষেপ ল'ব পৰা নাই যাৰ কাৰণে তেওঁলোকে নিজৰ অৰ্থনৈতিক দুৰৱস্থাৰ পৰা ৰক্ষা পাবলৈ কেৰাণীৰ চাকৰি আজি ল'বলৈ আগবাঢ়ি আহিছে এয়া এটা এখন এটা জাতিৰ কাৰণে এখন সমাজৰ কাৰণে অতি ভয়ংকৰ কথা এখন সমাজ আগুৱাবলৈ হ'লে প্ৰথমে প্ৰতিখন ঘৰ প্ৰতিটো ব্যক্তি শিক্ষিত আৰু নিজৰ দক্ষতা ভিত্তিক কৰ্মৰ যোগেৰে আগুৱাব লাগিব আৰু তেতিয়াহে এটা জাতি এটা সুদক্ষ জাতি হ'ব এখন সমাজ এখন সুস্থ সমাজ হ'ব আৰু এখন দেশ এখন প্ৰগতিশীল আৰু ভাল দেশ হ'ব আনৰ লগত ফেৰ মাৰিব পৰা দেশ হ'ব কিন্তু সেইখিনি নোহোৱাৰ কাৰণে আজি অসম বহু দিশত পিছ পৰি আছে উদ্যোগীকৰণত পিছ পৰি আছে ব্যক্তিগত উদ্যোগীকৰণ কৰক বা চৰকাৰী উদ্যোগীকৰণ কৰক বা কৰ্পৰেট ছেক্টৰ বা উচ্চ ক্ষমতাসম্পন্ন যিকোনো চাকৰি বা কৰ্মসংস্থাপনৰ কাৰণে আমাৰ নতুন প্ৰজন্ম আগ্ৰহী নোহোৱা হৈ গৈ আছে কেৰাণী মহৰী অৰ্থাৎ একদম নিম্ন ধৰণৰ এটা মনোভাৱ গঢ়ি উঠিছে দিনক দিনে
যেটো বহু বেলেগ এখন ছবি আমি বিচাৰিছিলোঁ যেটো আমি দেখা পোৱা নাই সেয়েহে প্ৰিয় দৰ্শক আপোনালোকলৈ আমাৰ আহ্বান প্ৰতিজন অভিভাৱকলৈ আমাৰ আহ্বান চৰকাৰী পক্ষলৈ আহ্বান বা বিভিন্ন সংস্থাসমূহলৈ ৰাজহুৱা সংস্থা বা বিভিন্ন সংস্থা আছে আমাৰ সমাজত সংস্থাসমূহলৈ আমাৰ আহ্বান লগতে নতুন প্ৰজন্মৰ সেইসকল যুৱক যুৱতীলৈ আহ্বান আহক আমি আমাৰ কৰ্মৰাজি আমাৰ জীৱন আগুৱাই নিওঁ নিজৰ দক্ষতাৰে নিজৰ দক্ষতা ভিত্তিক যোগ্যতাৰে আমি কাম কৰোঁ আৰু নিজকো উন্নত কৰোঁ সমাজকো উন্নত কৰোঁ জাতিকো উন্নত কৰোঁ ধন্যবাদ সামৰিছোঁ আজিৰ সম্পাদকীয় পুনৰ আন এটা বিষয় লৈ আকৌ লগ পাম আপোনালোকক নমস্কাৰ।